শিৱসাগৰখন ভাল লাগে মোৰ। শিৱসাগৰখন ভাল লাগে মোৰ। এই যেন জয়সাগৰৰ পাৰলৈ আকৌ এবাৰ গুচি যাম। ৰংঘৰ বাকৰিত আকৌ এবাৰ উৎসৱৰ মধু আলোড়ন চাম। তোমাৰ সতে ৰোমন্থন কৰি যাম জয়া গদাপানীৰ আজন্ম প্ৰেম। জয়া নাই বুলি কোনে জানো কৈছিল? কোনে জানো উশাহখন কবিতা হৈ উজাই আহিছিল? আৰু নকবা জয়া নাই বুলি। শিৱসাগৰৰ যি মই হাজাৰ শাস্তি মূৰত পাতি লৈও বুকুৰ নগা পাহাৰত সংগোপনে লুকুৱাই ৰাখিম তোমাক। জয়া নাই বুলি আৰু নকবা, নাম ডাঙৰ শিলৰ সাকো পাৰ হৈয়ে মোক পাবা। সমতাৰ হাজাৰ কোব মূৰত পাতি লৈও আজন্ম মোৰ সেউতাত আঁকি ল'ম তোমাৰ নামতেই ডগমগীয়া সেন্দুৰৰ ফোট। শিৱসাগৰখন ভাল লাগে মোৰ। শিৱসাগৰৰ কথা ভাবিলেই মনলৈ আহে ধনী কবিৰ গড়গাঁওখনৰ কথা। গড়গাঁও গড়গাঁও কথা শুনি তল যাওঁ, বাট দেখি পিছলে যে পাওঁ। দিখৌৰ সোঁতত যোৱা ভটিয়নি বল পোৱা, উভতিব খোজে মাৰ নাম, ওচৰতে দেখি গড়গাঁও। ওচৰতে গড়গাঁও দেখি থমকি ৰোৱা কবিগৰাকীক সোধা, কিমান আৱেগৰ মাজত দিখৌ জাজিৰ প্ৰতি ভাল পোৱা। দিখৌ নৈৰ পাৰৰ কহুৱাই আজিও বিনাই। নাই আজি সেইদিন নাই। আছেনে সেইদিন বুলি কাক সুধিবা কোৱা? সেইদিন নাই বুলিয়ে তুমি নহাকৈ নাথাকিবা। দিচাঙৰ ঘাটত আপং পিয়া গধূলিটোত বাট চাই ৰ'ম তোমালৈ। আহোঁ বুলি নহাকৈ নাথাকিবা। মোৰ বাবে ৰাজকাৰেং সজাব নালাগে। সপোনৰ পৃথিৱীত তুমিয়ে মোৰ স্বৰ্গদেউ। তুমি যে নামতি দৌলত কৈছিলা বঙহৰদেউ বুলি মাতিবা। বঙহৰদেউ মোৰ সোণৰ খোলেং তুমি। আজি ৰিণি ৰিণি শুনিছোঁ চৰাইদেউৰ মৈদামৰ কাৰোবাৰ হিয়া ভগা উচুপনি। অলপ অলপ সপোনৰ কাৰেংঘৰটো আকৌ ঠান-ঠিত লগাইছোঁ। বুকুৰ মেহনতি পেৰাটোত তোমালৈ সাঁচিছোঁ হাঁচতি তামোল। ৰঙা বুলীয়া উঠ আৰু ৰঙা কৰি মোৰ সৈতে এদিন হাঁহিবা। শিৱসাগৰখন ভাল লাগে মোৰ। চাউলুং চুকাফাৰ সপোনৰ ৰংঘৰ, উৱলি যোৱা ৰংবোৰৰ মাজতোচোন তোমাৰ এই সুবাস। এই বহাগতে আহিবা, হেঁপাহ পলুৱাই বিহু নাচিম তোমাৰ ঢোলৰ চেৱত। দুপৰ নিশালৈ বিহুতলিত থাকি তোমাৰ গাত গা লগাই কম, জীৱনে মৰণে কেৱল তুমি মোৰ আৰু মই তোমাৰ, কেৱল তোমাৰ। সাক্ষী আছে শিৱদৌল, সাক্ষী আছে নামতিৰ এই বিষ্ণুদৌল। এই ভাল পোৱা কেৱল তোমাৰ নামত। এদিন ধোদৰ আলিয়েদি শিমলুগুৰি নাজিৰালৈ যাম। আমগুৰিৰ আইতাৰ গালতো চিকুটি দিম। তুমি আহিলেই মোৰ হেঁপাহৰ শিৱসাগৰখন উফন দি উঠিব। জয়সাগৰতো আহিব ঢৌ। তুমি আহিবা দিখৌ ঘাটেৰে। বিদ্যা শপত তোমাৰ মুখেৰে আকৌ এবাৰ শুনিম। শিৱসাগৰখন ভাল লাগে মোৰ। আকৌ এবাৰ কাণত ফুচফুচাই কবা, শিৱসাগৰখন ভাল লাগে মোৰ।